হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক আটাই ভালে আছে, কুশলে আছে, হেপী আছে আৰু হেল্ডি আছে। মই ব্ৰেকফাষ্ট বনাই আছোঁ আৰু আজি যিহেতু ঠাণ্ডা ঠাণ্ডা বতৰ, সেইকাৰণে লুচি খাবলৈ মন গ'ল। মই লুচি বনাইছোঁ আৰু এটা মিক্স ভাজি বনাইছোঁ আৰু লগত লৈ লৈছোঁ এয়া জলকীয়া আচাৰ। কি টেষ্টি! কোনে কোনে এনেকৈ খাই ভাল পায় জনাবচোন বাৰু দেই। মোৰতো একদম বিৰাট ফেভৰেট লুচি ভাজি। আৰু ব্ৰেকফাষ্ট কৰিলোঁ। ব্ৰেকফাষ্ট কৰি মানুহজন যাবলৈ ওলাল নিজৰ কৰ্মক্ষেত্ৰলৈ। আজি যিহেতু বৰষুণ দি আছিলে, সেইকাৰণে আনকালে এনেই 10টা মানতে যায়, আজি 10:30 বাজি গ'ল, এতিয়াহে যাবলৈ ওলাইছে। আৰু মানুহজন যোৱাৰ লগে লগে মই লগে লগে গেটটো বন্ধ কৰি দিওঁ, নহ'লে একদম ছাগলী গৰু সোমাই যিখিনি মোৰ খেতি বাতি আছে ফুল চুল গোটেই খাই তহিলং কৰি দিয়ে। সেইকাৰণে আৰু বৰষুণ পৰি ভালে হৈছে জানেনে। মানে কি হয়, খৰালিৰ দিনত বৰষুণ চৰষুণ নাথাকে যে, গছ লতা চাৰিওপিনে একদম ধূলি পৰি এনেকুৱা লাগে যেন মানে গছ লতাবোৰে উশাহে জানো ল'ব নোৱাৰে, চাৰিওপিনে ধূলি ধূলি তেনেকুৱা। এতিয়া চাওকচোন একদম কি ধুনীয়া বৰষুণ পৰি আকৌ জীপাল হৈ সেউজীয়া হৈ উঠিছে চাৰিওপিনে। ডাইনিং ক্লথখন উঠাই থৈছিলোঁ, কিন্তু যিহেতু গ্লাছখনত স্কেটছ পৰে, সেইকাৰণে আকৌ ডাইনিং ক্লথখন পাৰি দিলোঁ। আৰু কাম বন যিখিনি আছিলে সেইখিনি কৰিলোঁ। কৰি কিনে ভাবিলোঁ আজি অকণমান নিজৰ কেয়াৰ লওঁ। মানে ইমানে কামত ব্যস্ত, টাইমে নাইকিয়া হৈছে জানেনে। নিজৰ কেয়াৰ ল'ব পাহৰিয়ে গৈছোঁ। চুলি পকিছেতো বাৰু পকিছে, সেইটো বেলেগ কথা, কিন্তু এনেকুৱা চুলি সৰিছে মানে একদম দেখিলে ভয় লাগি যায়। যিমান মূৰ ধুৱে, মূৰটো ধুই যিমান টানে সিমান হাতত চুলি আহে, তেনেকুৱাকৈ চুলি গৈছে। সেইকাৰণে আজি এয়া পিঁয়াজৰ ৰস লৈ লৈছোঁ। আৰু মোৰ মা আহিছিলে, মায়ে এটা তেল বনাই দিছিলে মোক, নাৰিকল তেলত জবা ফুলৰ পাত, জবা ফুলৰ ফুলটো আৰু নৰসিংহ পাত এনেকৈ কিবা কিবি মিক্স কৰি কিনে সেই তেলটো আৰু পিঁয়াজৰ ৰসখিনি মিক্স কৰি লৈছোঁ। লৈ 3 ঘণ্টামান সময় চুলিত লগাই কিনে ধুনীয়াকৈ মই থৈ দিম। আৰু চুলিত এইবোৰ লগাই লৈ মই যি যি ঘৰৰ কাম আছিল গোটেইখিনি কৰি ল'লোঁ। তাৰপিছত গা পা ধুই আহোঁতে অকণমান দেৰিয়ে হ'ল বাৰু। আৰু এইপিনে মই ক'লা সৰিয়হ লৈ লৈছোঁ অকণমান, আৰু বেছিকৈ লৈ লৈছোঁ। ক'লা সৰিয়হ যিমান লৈছোঁ তাৰ দুগুণ বগা সৰিয়হ লৈছোঁ। লৈ এইখিনি মই পানী ঢালি কিছু সময় তিয়াই থৈ দিম, কাৰণ মই আজি এই সৰিয়হেৰে এটা ৰেচিপি বনাম। আজি যিহেতু মই প্ৰনৰ 2টা আইটেম বনাম, এটা বনাম বাটাৰ গাৰ্লিক প্ৰন আৰু এটা বনাম হাপ্পা প্ৰন। গতিকে এইখিনি প্ৰন লৈ লৈছোঁ। ফ্ৰজেন প্ৰন পেকেটত আহিছিলে, মই আইচৰ পৰা উলিয়াই এনেকৈ পেকেটৰ পৰা উলিয়াই থৈ দিছোঁ। আইচখিনি গলি গৈছে, তথাপিতো অলপ অলপ আছে, একো নাই। আৰু প্ৰনটো মই এতিয়া ভালকৈ বাছি ল'ম, তাৰপিছত ধুই ল'ম। প্ৰনটো কেনেকৈ বাচিম মই আপোনালোকক দেখুৱাইছোঁ। বহুতেই ফিচাৰ অংশটো ৰাখি দিয়ে, এনেকৈ যিহেতু আহিছে মূৰটো কাটি পেলাইছে, ফিচাৰ অংশটো ৰাখি দিয়ে। মই কিন্তু ফিচাৰ অংশটো নাৰাখোঁ, এইখিনি কাটি দিম। ই মেইন এইটো হৈছে ফিচাৰ অংশটো এনেকৈ কাটি দিম। কাটি দি ইয়াত এডাল, এয়া দেখিব পাৰিছেনে আপোনালোকে, কলা এডাল সূতাৰ নিচিনা আছে। এই সূতাডাল মই অকণমান ফালি কিনে এইডাল লাহে লাহে টানি কিনে ছিঙি আহে, কেতিয়াবা কেতিয়াবা বৰ ধুনীয়াকৈ ওলাই আহে। এইডাল উলিয়াই দিলেহে তাক এইয়া দেখিছেনে, এনেকৈ উলিয়াই দিম। এইখিনি প্ৰনৰ মই এনেকৈ উলিয়াই লওঁ। তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। ৰ'ব দেই, মই প্ৰনখিনি ধুনীয়াকৈ বাছি ধুই ৰেডি কৰি লওঁ। প্ৰনখিনি ধুনীয়াকৈ চাফা কৰি অকণমান নেমু চেপি খুব ধুনীয়াকৈ মই ধুই ল'লোঁ এয়া। আৰু যিহেতু বাটাৰ গাৰ্লিক বনাম, বাটাৰ গাৰ্লিক প্ৰন, গতিকে গাৰ্লিকটো লাগিবই। এইখিনিমান মই গাৰ্লিক লৈ লৈছোঁ। লৈ এতিয়া মই চপ কৰি ল'ম। আৰু মই চপাৰটো আছে কাৰণে মই ব্যৱহাৰ কৰিছোঁ, কিন্তু আপোনালোকে সৰু সৰুকৈ কাটিও ল'ব পাৰে। এয়া চাওক, চব হৈ গৈছে। এতিয়া মই গেছটো জ্বলাই দিলোঁ। জ্বলাই কিনে পেন এখন বহুৱাই দিম।
পেনখন গৰম হোৱাত অকণমান ৰিফাইন তেল দি দিছোঁ যিহেতু বাটাৰ দিলে পটককৈ জ্বলি যায় সেইকাৰণে অকণমান তেল দি দিব লাগে আৰু এয়া মই ডাঙৰ চামুচেৰে 1 চামুচ জোখত তেল বাটাৰ দি দিছোঁ বাটাৰখিনি মেল্ট হৈ গৈছে এতিয়া ইয়াত মই গাৰ্লিকখিনি দি দিম অকণমান লৰাই দিছোঁ এয়া পটককৈ জ্বলিয়েই যায় সেইকাৰণে মই জুইৰ পৰা পেনখন অকণমান ওপৰত উঠাই ৰাখিছোঁ আৰু এয়া প্ৰনখিনি দি দিলোঁ এতিয়া দি পুনৰ জুইত বহাই দিলোঁ অকণমান লৰাই চৰাই দিম আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব নহ'লে তলত লাগি যাব পাৰে এনেকৈ অকণমান দেৰি থাকিবলৈ দিম ঘনে ঘনে কিন্তু লৰাই থাকিব লাগিব দেই নহ'লে প্ৰনটো লাগি যাব তলত আৰু অকণমান দেৰি পিছতে আমাৰ প্ৰনখিনি লুটিয়াই দিলোঁ এইয়া পৰি গ'ল সবচে বেয়া পাওঁ এই লুটিওৱা কামটো আৰু এনেদৰে কিছু সময় থকাৰ পিছত এয়া মই দি দিলোঁ সোৱাদ অনুযায়ী নিমখ দি আৰু কিছু সময় থাকিবলৈ দিম এতিয়া পুনৰ অকণমান লৰাই দিম যেতিয়া পানীখিনি নাইকিয়া হৈ যাব ইয়াৰে প্ৰনৰ পৰা ওলোৱা পানীখিনি যেতিয়া নাইকিয়া হৈ যাব অকণমান লৰাই দিম মই লৰাই ঢাকনি মাৰি দিম ঢাকনিখন গুচাই চাইছোঁ পুনৰ অকণমান লৰাই দিম প্ৰনটো যিহেতু সিজোতে অকণমান টাইম লাগে সেইকাৰণে প্ৰনটো যেতিয়া আপুনি পেনখনত বহুৱাই দিব তেতিয়া গেছৰ ফ্লেমটো একদম ল' কৰি ৰাখিব অকণমান পানী ছটিয়াই দি পুনৰ মই ঢাকনি লগাই দিম পানী বেছিকৈ নিদিব একদম হাতেৰে অকণমান ছটিয়াই ভাজি থাকিব লাগিব এতিয়া কিছু দেৰি ভজাৰ পিছত যেতিয়া আধা ভাজা হৈ গ'ল তাতে দিলোঁ মই চিলি ফ্লেক্স ৰেড চিলি পাউডাৰ জালুকৰ গুড়ি দি পুনৰ লৰাই দিম আপোনালোকে কাশ্মীৰী ৰেড চিলি পাউডাৰো দিব পাৰে মই যিহেতু অকণমান স্পাইচিকৈ বনাম সেইকাৰণে ডাইৰেক্ট ৰেড চিলি পাউডাৰ দিছোঁ আৰু অকণমান পানী ছটিয়াই পুনৰ ঢাকি দিম আৰু আনপিনে মই ভাপা প্ৰনৰ যিটো আইটেম সেইটোৰ কাৰণে ৰেডি কৰি লৈছোঁ এই যে সৰিয়হখিনি তিয়াই ৰাখিছিলোঁ সেইখিনি ধুই ধুনীয়াকৈ মিক্সি বাতি এটাত লৈ ল'লোঁ আৰু কেইফুটামান নহৰু লগত দি কিনে এনেকৈ পেষ্ট বনাই ল'লোঁ এতিয়া যিখন কেৰাহীত মই আইটেমটো বনাম সেই কেৰাহীখনতে এই পেষ্টখিনি লৈ ল'লোঁ সৰিয়হৰ পেষ্টখিনি লৈ ইয়াত মই সৰিয়হ তেল দিম এইটো ৰেচিপিত কিন্তু সৰিয়হ তেলেৰেহে ভাল লাগে দেই ৰিফাইন তেলেৰে ভাল নালাগে আৰু তেলটো অকণমান বেছিকৈ লাগে আৰু দি দিলোঁ সোৱাদ অনুযায়ী নিমখ হালধি এতিয়া খুব ভালকৈ এইখিনি মিক্স কৰি দিম খুব সিম্পল ৰেচিপি কিন্তু খাই কিনে বহুত টেষ্টি দুইটা ৰেচিপি আপোনালোকে প্লিজ ট্ৰাই কৰিবচোন দেই এতিয়া ভালকৈ মিক্স হোৱাৰ পিছত ইয়াতে প্ৰনখিনি মই দি দিম দি মিক্সি বাতিটো যিটো মিক্সি বাতিত মই সৰিয়হ পিচিছিলোঁ সেই মিক্সি বাতিটোতে অকণমান পানী দি ইয়াত দি দিলোঁ অকণমান পানী পুনৰ লৰাই চৰাই যিখিনি পানী ৰৈ গৈছিল সেইখিনি পানী আকৌ দি দিম বহুত বেছি পানী নিদিব বহুত বেছি পানী দিলে আসল টেষ্টটো নাহিব অকণমান এনেকৈ পানী দি এতিয়া মই জলকীয়া ফালি ফালি দি দিছোঁ দি গেছটো অন কৰি ইয়াত কেৰাহীখন বহুৱাই দিলোঁ গেছটো মিডিয়াম ফ্লেমত ৰাখিম আৰু ভালকৈ এখন ঢাকনি লগাই দিম আৰু আনপিনে এয়া বাটাৰ গাৰ্লিক প্ৰন মোৰ মোটামুটি ৰেডি হৈ গৈছে এতিয়া ইয়াত মই স্প্ৰিং অনিয়ন মানে পিঁয়াজৰ পাত এনেকৈ দি দিলোঁ দি পুনৰ অকণমান লৰাই দিম এয়া হৈয়ে গ'ল মোৰ এতিয়া
আন এখন বাচনত ট্ৰান্সফাৰ কৰি আৰু অকমান মই পিয়াজৰ পাত স্প্ৰিং অনিয়ন এনেকে গাৰ্নিচিং কৰি দি দিলোঁ আৰু বাটাৰ অকমান মেল্ট কৰি ওপৰত দি দিলোঁ আৰু এয়া মোৰ ৰেডি হৈ গ'ল বাটাৰ গাৰ্লিক প্ৰন বিৰাট টেষ্টি ৰেচিপি আপোনালোকে প্লিজ ট্ৰাই কৰিব আৰু এয়া মোৰ ভাপ্পা প্ৰনো হৈ আছে ঢাকনিখন গুচাই চালোঁ ধুনীয়াকৈ সিজি আছে অকমান লৰাই চৰাই দিম এতিয়াও তেল বিৰিঙা নাই মানে পানী আছে ইয়াত কিছু পানীখিনি নাইকিয়া হ'ব লাগিব পুনৰ অকমান লৰাই চৰাই আকৌ ধুনীয়াকৈ মই ঢাকনিখন লগাই দিম পুনৰ ঢাকনিখন গুচাই চাইছোঁ কিছু দেৰি পিছত আৰু এইয়া ধুনীয়াকৈ তেল বিৰিঙি আহিছে দেখিছেনে ধুনীয়াকৈ লৰাই দিম আৰু যিহেতু মই একদম প্ৰনটোত গ্ৰেভিটো লাগি থকা তেনেকুৱা এটা কনসিস্টেন্সিত ৰাখিম গতিকে মই আৰু অলপ সময় ইয়াক সিজিবলৈ দিম পুনৰ ঢাকনি লগাই দিলোঁ অলপ দেৰি থকাৰ পিছত ঢাকনিখন পুনৰ খুলি চালোঁ আৰু এইয়া মই যিটো কনসিস্টেন্সিত ৰাখিব বিচাৰিছিলোঁ সেইটো ধুনীয়াকৈ হৈ গ'ল এইয়া গ্ৰেভি হৈছে একদম পানী নাইকিয়া হৈ গৈছে তেল বিৰিঙি ওলাইছে আৰু এয়া হৈ গ'ল মোৰ প্ৰন ভাপ্পা আৰু ধুনীয়াকৈ বেলেগ বাটি এটা ট্ৰান্সফাৰ কৰি ইয়াক মই মান ধনিয়াৰ পাতেৰে গাৰ্নিচিং কৰিম আপোনালোকে আমাৰ এয়া ধনিয়াও দিব পাৰে মোৰ নাই কাৰণে মই মান ধনিয়া আছিলে মান ধনিয়া দি দিছোঁ এইটোতো স্মেলটো বিৰাট ধুনীয়া আহে আৰু এয়া ৰেডি আৰু পিঠু বাবা আৰু মই খাই লওঁ নিস্তাৰ আহি পোৱা নাই দেৰি হ'ব আমাক ৰৈ থাকিব মানা কৰিছে খাব দিছে গতিকে আজিৰ ভিডিঅ'টোৰ ইমানতে সামৰণি মাৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে জনাব যদি অকমান হ'লেও ভাল লাগিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ওচৰতে থকা বেল বাটনটো ক্লিক কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে লাইক কৰিব ফ্ৰেণ্ড ফেমিলিৰ মাজত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আৰু প্লিজ আপোনালোকে ৰেচিপিবোৰ ট্ৰাই কৰিব কৰি মোক জনাব কেনেকুৱা লাগিছে তেনেহ'লে আজিলে বাই বাই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই